Hello friend, মই সিমকি শৰ্মাই পুনৰবাৰ আপোনালোকক কাৰিয়াছ ৱৰ্ল্ডলৈ স্বাগতম জনাইছো। প্ৰত্যেক দিনাখনৰ দৰে আজিও মই আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছো, নতুন এটা টপিক লৈ আহিছো, নতুন আচলতে এটা ৰেচিপি লৈ আহিছো আজি মই আপোনালোকৰ ওচৰলৈ। আপোনালোকৰ 8 মান্থ প্লাস যেটো শিশু আছে, 8 মাহৰ ওপৰৰ যিখিনি শিশু আছে, তেওঁলোকৰ আচলতে কি হয় হেতি অলপ বুজা হৈ যায়। বুজাৰ লগে লগে একেটা খাদ্যকে খাই হেতি বিৰাট অশান্তি পায় আৰু আমাক খুৱাওতে বহুত বেছি দিগদাৰ কৰিবলৈ আৰম্ভ কৰে। গতিকে মই সদায় নতুন কিবা এটা ট্ৰাই কৰো মোৰ বাচ্চাটোক লৈ পেলাই। আজিও মই তেনেকুৱা এটা ইভিনিং টাইমত তাক খুৱাবলৈ চেষ্টা কৰিছিলো। ঘৰতে থকা সৰু বস্তুক লৈ পেলাই আচলতে মই বনাইছিলো। গতিকে মই ভাবিলো যে আপোনালোকৰ লগত শ্বেয়াৰ কৰো, যেহেতু সি ভালকৈ খালে, গতিকে মই সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰো বুলি ভাবিলো। মই ভাবিছো আপোনালোকও ভাল পাব, কাৰণ সিহঁতক খুৱাওতে যিমান কষ্ট হয়, যদি নতুন টেষ্ট এটা দিব পাৰো তেতিয়া কি হৈ যায়, সিহঁতে টেষ্টটো লওঁতে বল শেষ হৈ যায়। গতিকে সেইটো আমাৰ কাৰণে এটা বিৰাট ডাঙৰ কথা যে সিহঁতি খাই দিলে, টেনচন নোহোৱাকৈ খাই দিলে এটলিষ্ট। সেইটো বহুত ডাঙৰ কথা। নহ'লে আপুনি কিমান বেছি দিগদাৰ কৰে, সিহঁতি ইয়াত থাকিব তাত থাকিব, ইফালে দৌৰিব সিফালে দৌৰিব, মুঠতে দৌৰোতে আপোনাৰ নিজৰ ভাগৰ লাগি যাবগৈ, কিন্তু সিহঁতৰ বাতি শেষ নহয়। আজি মই নতুন ৰেচিপি এটা লৈ আহিছোঁ। আজি মই আপোনালোকলৈ চুজিৰ ক্ষীৰৰ ৰেচিপি এটা লৈ আহিছোঁ। কেৰাহীখন গৰম হোৱাৰ পাছতেই 1 চামুচ গৰু ঘিউ দিব। চুজি আপোনালোকৰ যিমানখিনি প্ৰয়োজন সিমানখিনি দিব। মই চাহ চামুচেৰে 3 চামুচ দিছোঁ। ভালদৰে লৰাই দিব যাতে ঘিউটোৰ লগত খুব ধুনীয়াকৈ মিলি যায়। এইখিনিতে কৈ ৰাখোঁ, চুজি খুব কম পৰিমাণে বাচ্চাৰ কাৰণে বনাওঁতে আচলতে ভাজিব লাগে। বেছি পানীতহে আচলতে চুজিটো সিজাব লাগে, নহ'লে বহুতে কয় যে চুজি খালে গেছ হয়। আচলতে যদি আপুনি বেছি পানীত সিজায় তেতিয়া গেছ হোৱাৰ চান্স নাথাকে। আৰু চুজি কিহৰ কাৰণে প্ৰয়োজনীয়, আচলতে বহুত পৰিমাণে পটেছিয়াম আৰু আইৰণ থাকে চুজিত। অকণমান ভাজিয়ে মই সেইকাৰণে পানী দি দিছোঁ। ভালদৰে লৰাই দিব। আৰু এইখিনিতে কওঁ, চুজিত হিমোগ্ল'বিন লেভেলো যথেষ্ট হাই কৰে চুজিয়ে। গতিকে চুজি খুবেই প্ৰয়োজনীয়। ভিটামিন বি, ই যথেষ্ট পৰিমাণে চুজিত থাকে। লাহে লাহে উতলিব আৰম্ভ কৰিছে। অলপ উতল অহাৰ পাছতেই আপুনি গেছটো কমাই দিব। তেজপাতটো মই আচলতে গোন্ধটোৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। আৰু তেজপাত ব্যৱহাৰ কৰিলে আচলতে খুব ধুনীয়াকৈ হজম হয়। তেজপাতে যথেষ্ট ভালকৈ হজম কৰোৱায়, সেইকাৰণে তেজপাতটো ভালো। আৰু মই ফ্লেভাৰৰ কাৰণেও ইউজ কৰিছোঁ। অলমষ্ট ৰেডি হৈ গৈছে। যিহেতু 2 বছৰৰ তলৰ বাচ্চাক ফৰ্মুলা মিল্ক দিয়া হয়, কাউ মিল্ক দিয়া নহয়। আৰু ফৰ্মুলা মিল্কটো যিহেতু উতলাব নোৱাৰি, সেইকাৰণে মই পাছত অলপ ঠাণ্ডা হোৱাৰ পাছত ফৰ্মুলা মিল্ক গুলি পেলাই দি দিছোঁ। আৰু এয়া ৰেডি হৈ গ'ল। যদি আপোনালোকৰ মোৰ এই চেনেলটো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু নতুন ভিডিঅ'খিনি চাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। আৰু ইনষ্টেণ্টলি ভিডিঅ' দেখিবৰ কাৰণে বেল আইকনত ক্লিক কৰিব।